নমস্কাৰ বন্ধুসকল, লাৰ্ণ নিউ ইন আসামিজ চেনেলটোৰ জৰিয়তে আমি ইতিমধ্যে প্ৰস্তুতি আৰম্ভ কৰিছোঁ UGC নেটৰ। আৰু মই আপোনালোকৰ সুবিধাৰ্থে মোৰ আগৰ ভিডিঅ'বোৰৰ লিংক ডেছক্ৰিপশ্যনত দি দিম। আৰু আপোনালোকে যদি কিবা এই বিষয়ে পৰামৰ্শ দিবলগীয়া আছে, আপোনালোকে কমেণ্টৰ জৰিয়তে মোক জনাব। আজি আমি মই ইতিমধ্যেই যিটো আমাৰ নিউ আপডেটেড চিলেবাছ আছে সেইটোৰ প্ৰথম ইউনিট অসমীয়া লোকসাহিত্য আৰু তাৰ কিছুমান চাব পইণ্টৰ বিষয়ে ইতিমধ্যে আলোচনা কৰিছোঁ। আজি আমি যিটো বিষয়ে আলোচনা কৰিম সেইটো হৈছে অসমীয়া লিপি। অসমীয়া লিপিৰ সন্দৰ্ভত কি ধৰণৰ কুৱেশ্যন আহে মই আগতে আপোনালোকক জনাই দিওঁ। সেইটো হৈছে হয়তো কেতিয়াবা লিপি এখনৰ নাম দি দিব পাৰে, সেই লিপিখন কোন শতিকাত আৱিষ্কৃত বা কোন শতিকাত লিপিবদ্ধ কৰা হৈছে, খোদিত কৰা হৈছে, সেই সম্পৰ্কে প্ৰশ্ন আহিব পাৰে। নতুবা কেতিয়াবা চাৰি পাঁচখন লিপি দি দিব আৰু সেইবোৰৰ ক্ৰম অনুসৰি আৱিষ্কাৰ বা খোদিত কৰাৰ ক্ৰম অনুসৰি আমি সেইবোৰ সজাব লাগে। বা কেতিয়াবা সেইখন কোন ৰজাৰ সময়ৰ শাসন, কোন ৰজাৰ সময়ৰ লিপি, গতিকে সেই ধৰণৰ কথাবোৰ আহে। বা অমুক লিপিৰ বৈশিষ্ট্য কি, কোন কেতিয়াবা এনেকুৱা হয় কোনোবা এখন লিপিত কিছুমান কথা লিখা আছে, আখৰ লিখা আছে, সেই আখৰখিনি কোনখন লিপিৰ বুলি প্ৰশ্ন আহে। গতিকে এই ধৰণৰ কথাবোৰ আমি এবাৰ ভালকৈ চোৱা উচিত। আৰু মই আপোনালোকক আজি এই ভিডিঅ'টোৰ জৰিয়তে আমি কেনেকৈ কি কি পঢ়িম মই সেইখিনি আপোনালোকক জনাই দিম। মই এই ভিডিঅ'টোত আপোনালোকৰ সুবিধাৰ্থে কিছুমান পাঠ দি দিছোঁ, আপোনালোকে সেইখিনি পঢ়িলেও মই যথেষ্ট হ'ব বুলি ভাবোঁ। ঠিক আছে, আৰম্ভ কৰোঁ এতিয়া ভিডিঅ'টো। ভাৰতৰ অন্যান্য লিপিৰ দৰে অসমীয়া লিপিৰ উৎপত্তিৰ ইতিহাসো যথেষ্ট দীঘলীয়া। ইয়াক বহুতে কামৰূপী লিপি বুলিও আখ্যা দিয়ে, যদিও ই ব্ৰাহ্মী লিপিৰ পৰা উদ্ভৱ হৈছে। ব্ৰাহ্মীৰ পৰা পৰ্যায়ক্ৰমে কুশান, গুপ্ত আৰু কুটিল লিপিৰ উদ্ভৱ হোৱাৰ কথা আমি হয়তো আগৰ পাঠ্যক্ৰমবিলাকত আমি পাই আহিছোঁ। গতিকে আজি আমি অসমীয়া লিপিৰ যিটো ক্ৰমবিকাশৰ স্তৰ সেই সম্পৰ্কে আলোচনা কৰিম। ইয়াত আপোনালোকে দেখিছেই, ইয়াত মই দাগ দি দিছোঁ অসমীয়া লিপিৰ গৱেষক সৰ্বেশ্বৰ কটকীয়ে তেওঁ প্ৰাচীন অসমীয়া লিপি গ্ৰন্থত কুটিল লিপিৰ পৰাই কামৰূপী বা পুৰণি অসমীয়া লিপিৰ উদ্ভৱ হোৱা বুলি মত প্ৰকাশ কৰিছে। এই মতটো এই গৱেষকগৰাকী আৰু এই গ্ৰন্থখন প্ৰাচীন অসমীয়া লিপি গৱেষক সৰ্বেশ্বৰ কটকীয়ে লিখা আৰু তেওঁ এই মতটো কুটিল লিপিৰ পৰাই কামৰূপী বা পুৰণি লিপিৰ উদ্ভৱ হোৱা বুলি কোৱা হৈছে, এই কথাটো আপোনালোকে নোট ডাউন কৰি ল'ব। তাৰপিছত আৰু এটা কথা, এই সৰ্বেশ্বৰ কটকীয়ে এই সম্পৰ্কত আৰু এটা কথা কৈছে, পূৰ্বৰ আহোম যুগত অসমীয়া লিপিৰ নাম কামৰূপ লিপি থকা যেন অনুমান হয়, কিয়নো কামাখ্যা আৰু উমানন্দ দেৱালয়ৰ নামৰ ফলিত ভূমিদান সম্পৰ্কীয় কথা এপিনে আহোম ভাষাত আৰু আনপিনে সংস্কৃতত একে অৰ্থপূৰ্ণ কথাকে লিখা আছে। ফলিৰ অন্তত ইতি সমাক্ষৰেণ লিখিতং বুলি উল্লেখ আছে। এইটোৰ পৰাও বুজিব পাৰি যে আহোম যুগতহে লিপিৰ নাম অসমীয়া লিপি হৈছে। গতিকে অসমীয়া লিপিৰ নামটোনো কেনেকৈ হ'ল, কামৰূপী লিপিৰ পৰা অসমীয়া লিপিৰ নামটো কেনেকৈ হ'ল, এই পাঠটোত আছে, আপোনালোকে এইখিনি চিন্তি বা লিখি বা মনত ৰাখি ল'ব। আৰু এটা গুৰুত্বপূৰ্ণ কথা, এই সৰ্বেশ্বৰ কটকীয়ে অসমীয়া প্ৰাচীন লিপি গ্ৰন্থত দুটা ভাগত ভাগ কৰিছে, গ্ৰন্থত অসমীয়া লিপিৰ ইতিহাসক দুটা ভাগত ভাগ কৰিছে। প্ৰথমটো হৈছে ভাস্কৰ বৰ্মাৰ তামৰ ফলিক নিদৰ্শন বুলি ধৰাৰ বাবে তেওঁ এই যুগ বিভাজনৰ প্ৰথমটো স্তৰ সপ্তম শতিকাৰ পৰা আৰম্ভ কৰিছে আৰু দ্বিতীয় যুগ আৰম্ভ কৰিছে ত্ৰয়োদশ শতিকাৰ পৰা ইংৰাজৰ অসম অধিকাৰলৈকে। গতিকে কটকীৰ উক্ত গ্ৰন্থখন যিহেতু 1935 চনতে ৰচিত, সেয়েহে ছপাযন্ত্ৰৰ জৰিয়তে প্ৰৱৰ্তন কৰা আধুনিক অসমীয়া লিপি সম্বন্ধে বিস্তৃত আলোচনা তাত সন্নিৱিষ্ট হোৱা নাই। কটকীৰ পিছত গৱেষক পণ্ডিত ডক্টৰ উপেন্দ্ৰনাথ গোস্বামীয়ে তেওঁৰ অসমীয়া লিপি গ্ৰন্থত অসমীয়া লিপি ইতিহাসক তিনিটা স্তৰত ভাগ কৰিছে। গতিকে এইখিনিতে এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন ওলাইছে, সেইটো হৈছে কটকীৰ এই গ্ৰন্থখন অসমীয়া প্ৰাচীন লিপি নামৰ যিখন গ্ৰন্থ সেইখন কোন চনত ৰচনা কৰা, সেইখন হৈছে 1935 চনত ৰচনা কৰা। তাৰ পিছৰ এগৰাকী গৱেষক হৈছে, ভাষা গৱেষক হৈছে ডক্টৰ উপেন্দ্ৰনাথ গোস্বামী। তেওঁৰ যিখন অসমীয়া লিপি সেই কিতাপখন আপোনালোকে পঢ়িব পাৰে, সেই কিতাপখনতো যথেষ্ট তথ্য আছে আৰু তাত তেওঁ উপেন্দ্ৰনাথ গোস্বামীয়ে অসমীয়া লিপি নামৰ গ্ৰন্থখনত লিপিৰ ইতিহাসক তিনিটা ভাগত ভাগ কৰিছে।
সেই অনুসৰি খ্ৰীষ্টাব্দ পঞ্চম শতিকাৰ পৰা ত্ৰয়োদশ শতিকালৈ পুৰণি অসমীয়া লিপি বা কামৰূপী লিপি, ত্ৰয়োদশ শতিকাৰ পৰা ঊনবিংশ শতিকাৰ মাজভাগলৈকে অসমীয়া লিপি আৰু মাজভাগলৈকে মধ্যযুগীয় অসমীয়া লিপি, ক্ষমা কৰিব, মধ্যযুগীয় অসমীয়া লিপি, আৰু ঊনবিংশ শতিকাৰ মাজভাগৰ পৰা বৰ্তমানলৈ আধুনিক অসমীয়া লিপি। গতিকে এই তিনিটা ভাগ উপেন্দ্ৰনাথ গোস্বামীয়ে অসমীয়া লিপি নামৰ গ্ৰন্থখনত কৰিছে। এই পাঠটোত আৰু এটা গুৰুত্বপূৰ্ণ কথা আছে, ইয়াৰ পৰা বহুত কুৱেশ্যন এনেধৰণে আহে যে কোনখন লিপি কেতিয়া আৱিষ্কাৰ হৈছিলে বা আৱিষ্কাৰৰ চন অনুসৰি সময় অনুসৰি তাক সজাবলৈ দিয়া হয়। গতিকে সেই ক্ৰমটো আমি জানিবলৈ এই ইয়াত মুঠতে 24খন লিপিৰ কথা দিয়া হৈছে। গতিকে আমি এই 24খন লিপিৰ সময় উদ্ধাৰৰ সময় বা খোদিত কৰাৰ সময় সম্পৰ্কে আমি মনত ৰাখি লোৱা উচিত। ইয়াত প্ৰথমটো দিয়া হৈছে নগাজৰী খনিকৰ গাঁৱৰ শিলালিপি পঞ্চম শতিকাৰ আদিভাগ, সুৰেন্দ্ৰ বৰ্মাৰ উমাচল শিলালিপি পঞ্চম শতিকা, ভূতি বৰ্মাৰ বৰগংগা শিলালিপি ষষ্ঠ শতিকা, ভাস্কৰ বৰ্মাৰ দুবিষ তাম্ৰশাসন সপ্তম শতিকা, ভাস্কৰ বৰ্মাৰ নিধনপুৰ তাম্ৰশাসন সপ্তম শতিকা, দেওপানী শংকৰ নাৰায়ণ মূৰ্তিলিপি অষ্টম শতিকা, দেওপানী হৰিহৰ মূৰ্তিলিপি অষ্টম শতিকা, দেওপানী বিষ্ণু মূৰ্তিলিপি অষ্টম শতিকা, হজৰ বৰ্মাদেৱৰ শিলা শৈলিপি নৱম শতিকা, সেইদৰে নৱম শতিকাৰ হজৰ বৰ্মাৰ আটাইকেইখনেই নৱম শতিকা। তাৰপিছত বনমাল বৰ্মাৰ তেজপুৰ তাম্ৰশাসন, বনমাল বৰ্মাৰ পৰ্বতীয় তাম্ৰশাসন, সেইখিনিও বনমাল বৰ্মাৰ আটাইখিনি আচলতে নৱম শতিকাৰ। আৰু তাৰপিছত আহিল বলবৰ্মা, বলবৰ্মাৰ উত্তৰ বৰবিল, নগাঁও শাসন, উলুবাৰু শাসন, এই আটাইখিনিও নৱম শতিকাৰ। গতিকে বনমাল বৰ্মা আৰু বলবৰ্মাৰ যিখিনি শাসন সেইখিনি উদ্ধাৰ হৈছে, সেইখিনি হৈছে নৱম শতিকাৰ। তাৰপিছতে আহিল ৰত্নপালৰ শুৱালকুছি শাসন আৰু ৰত্নপালৰ বৰগাঁও শাসন, এইখিনি হৈছে একাদশ শতিকা। তাৰপিছত ইন্দ্ৰপালৰ গুৱাহাটী শাসন, ইন্দ্ৰপালৰ গোৱাকুছি শাসন, এইখিনিও হৈছে একাদশ শতিকা। তাৰপিছত আহিল ধৰ্মপালৰ খনামুখ শাসন আৰু ধৰ্মপালৰ শুভংকৰ পাইক শাসন, এই দুখনো হৈছে দ্বাদশ শতিকাৰ। আৰু একেবাৰে শেষৰখন হৈছে কানাই বৰশী পোৱা শিলালিপি ত্ৰয়োদশ শতিকা। আৰু এই কানাই বৰশী পোৱা শিলালিপিৰ পৰা অসমীয়া লিপিৰ মধ্যযুগটো আৰম্ভ হোৱা বুলি ধৰি লোৱা হৈছে। এই লিপিসমূহৰ বিষয়েও অলপ বহলাই এই পাঠকেইটিত আলোচনা কৰা হৈছে। আপোনালোকে এই পাঠকেইটি এবাৰ পঢ়ি ল'ব আৰু ইয়াৰ পৰা যথেষ্ট কুৱেশ্যন ওলায়। গতিকে এই পাঠকেইটা তন্ন তন্নকৈ পঢ়িব, খৰচি মাৰি পঢ়িব। নগাজৰী খনিকৰ গাঁৱৰ শিলালিপি, উমাচল শিলালিপি, তাত থকা যিখিনি পাঠ, তাত যিকেইটা আখৰ লিখা হৈছে, কেইটা আখৰ লিখা হৈছে, সেই সন্দৰ্ভত বিতংভাৱে দিয়া আছে। গতিকে এইখিনি আপোনালোকে পঢ়ি ল'ব আৰু তাৰপাছত এয়া হৈছে গড়গঞা শিলা, গড়গঞা লিপি আৰু বামুণীয়া আৰু কাইথেলি লিপি। এতিয়া কথা হৈছে এই মধ্যযুগীয়, মই এইখিনি পুৰণাখিনি ক'লোঁ, মধ্যযুগীয় যিখিনি লিপি ত্ৰয়োদশ শতিকাৰ পৰা আৰম্ভ হৈছে সেই লিপিসমূহক আকৌ তিনিটা ভাগত ভাগ কৰা হয়। ইয়াৰ আচলতে আখৰৰ পাক, আকৃতি, বৈশিষ্ট্য, আখৰ লিখাৰ যিটো শৈলী, সেইটোৰ ওপৰত ভিত্তি কৰি তিনিটা ভাগত ভাগ কৰা হয়। আৰু সেই তিনিটা হৈছে গড়গঞা, বামুণীয়া আৰু কাইথেলি বা লহকৰী লিপি। এই তিনিটাৰ সন্দৰ্ভত মই আপোনালোকক এই পাঠকেইটা দি দিছোঁ, এইকেইটা আপোনালোকে এবাৰ পঢ়ি ল'ব, ইয়াৰ পৰা যথেষ্ট কুৱেশ্যন আহে। গতিকে ইয়াৰ পৰৱৰ্তী সময়ত যেতিয়া ঊনবিংশ শতিকাৰ মাজভাগলৈ অসমৰ শিলালেখ আৰু তামৰ ফলিবোৰৰ লগত হাতে লিখা ব্যৱস্থা প্ৰয়োগ কৰাৰ পৰা আচলতে হাতে লিখা পুথিবোৰ চলি থাকে আৰু এইবোৰৰ মাজেদি অসমীয়া লিপিয়ে আধুনিক অসমীয়া লিপিৰ সাজ পৰিগ্ৰহ কৰে। আচলতে যেতিয়া আমাৰ হাতে লিখা পুথিবোৰ চলি থাকে আৰু তাৰপিছত লাহে লাহে ঊনবিংশ শতিকা আৰু তাৰ শেষত তাৰ ঊনবিংশ শতিকাৰ শেষৰ ফালে যিটো মুদ্ৰিত ৰূপত আমাৰ অসমীয়া লিপিসমূহ ব্যৱস্থা কৰা হ'ল, গতিকে সেইধৰণে হাতে লিখা পুথিবোৰ চলি থাকে আৰু প্ৰেছত আমাৰ যিখিনি ছপা আখৰ সেইখিনিও চলিবলৈ আৰম্ভ কৰে। গতিকে
এই ধৰণে অসমীয়া লিপিৰ এটা আধুনিক যুগো পৰৱৰ্তী সময়ত আৰম্ভ হয়, মধ্যযুগৰ পিছতে আধুনিক যুগটো আৰম্ভ হয়। আৰু অসমত মিছনেৰীসকলে ঊনবিংশ শতিকাৰ মাজভাগৰ পৰা 1846 চনৰ ছপাযন্ত্ৰৰ সহায়ত আখৰ লিখা ব্যৱস্থা প্ৰয়োগ কৰে। আচলতে হাতে লিখা পুথিৰ অসমীয়া আখৰেই মিছনেৰীসকলৰ হাতত ছপা ৰূপ লয়। মন কৰিবলগীয়া কথা যে 1846 চনৰ অৰুণোদয়ৰ পৰা আধুনিক অসমীয়া আখৰৰ যুগ আৰম্ভ হোৱা বুলি কোৱা হয়, যদিও 1813 খ্ৰীষ্টাব্দতে আত্মৰাম শৰ্মাই বাইবেলৰ পৰা অনুবাদ কৰি উলিওৱা ধৰ্ম পুস্তকখনতে অসমীয়া প্ৰথম অসমীয়া ছপা আখৰৰ আৰম্ভ হয়। গতিকে তাৰপিছত আপোনাৰ 1839 খ্ৰীষ্টাব্দত শ্ৰীৰামপুৰ মিছনৰ শ্ৰীৰামপুৰ যিটো ছপাশাল আছে তাৰ পৰা ৰবিনছন চাহাবৰ অসমীয়া ব্যাকৰণখন ছপা হয়। মিছনেৰীসকলে অসমত ছপাকল বহুৱাই 1848 চনত অৰুণোদয় ছপা কৰোঁতেও শ্ৰীৰামপুৰৰ ছপা আখৰৰ আৰ্হিতে আচলতে আখৰ কটাইছিল। প্ৰথম অসমীয়া ছপা গ্ৰন্থ ধৰ্ম পুস্তকত ৰ আৰু ৱাব্য আখৰ দুটাৰো ব্যৱহাৰ আছিল। অৰুণোদয়ৰ প্ৰথম বছৰ সংখ্যাত ৱাব্য আখৰটো ব্যৱহাৰ পোৱা গৈছে। গতিকে ৱাব্য আখৰৰ প্ৰচলনত অৱশ্যে হেমচন্দ্ৰ বৰুৱাই যথেষ্টখিনি যত্ন কৰিছিল, এইটো এটা খুব মনত ৰাখিবলগীয়া কথা। হেমচন্দ্ৰ বৰুৱাৰ আচলতে কষ্টৰ ফলতহে আচলতে ৱাব্য আখৰটোৰ প্ৰচলন হৈছিলে। গতিকে এই ধৰণৰ কথাখিনি খুবেই গুৰুত্বপূৰ্ণ। আপোনালোকে অসমীয়া লিপিৰ এইখিনিৰ ওপৰত এবাৰ চকু ফুৰাই চাব। এয়া আছিল অসমীয়া লিপিৰ ইতিহাস। আপোনালোকে ভিডিঅ'টোৰ সন্দৰ্ভত মোক কিছুমান পৰামৰ্শ দিব বিচাৰিলে জনাব, কমেণ্টৰ জৰিয়তে জনাব। আৰু পৰৱৰ্তী সময়ত আমি অন্য এটা বিষয়লৈ লগ পাম। তেতিয়ালৈকে আপোনালোকে এই ধৰণৰ লিপি সন্দৰ্ভত যিখিনি তথ্য আছে সেইখিনি এবাৰ অধ্যয়ন কৰি থাকক। ধন্যবাদ।